হল আৰু আজি দেই আকৌ লাগিলে লাগিলে হ'ব দেই এই আকৌ লাগিলে নেকি জুই বাঘজান ৱেল্ডিঙৰ কাম দেখিছে কেনেকুৱা হেল্ল' গাইজ গুড আফটাৰনুন ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ আৰু আজি দেখিলে আৰু বিহু চিহু এনেকৈ গ'ল কেনেকৈ কি গ'ল আপোনালোকক দেখালোঁ আৰু আজি ডিউটিলৈ যাব ওলাইছোঁ কিনো কাম হৈ আছে তাকে এতিয়া টেকনিকেল লাইনলৈ আহি গ'লোঁ কেনেকুৱা ধৰণৰ কি চলি আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো এতিয়া ঘৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ এতিয়া গাড়ী আহিব গাড়ী আহি পেলাই যাম আৰু চাই থাকিব ভিডিঅ'টো কেনেকুৱা কি দেখাই থাকোঁ ব্লগ আৰম্ভ কৰিছোঁ বন্ধুসকল আৰু আহি আহি ৰাতিয়ে হ'লগৈ আৰু আমি এতিয়া আছোঁ তিনিচুকীয়াত তিনিচুকীয়াত কিবা এটা খাই ল'বলৈ আহিছোঁ চাহ চিঙা কিবা কিবি তাৰপাছত ইয়াৰ পৰা খাই মেলি ওলাই যাম আৰু আমাৰ স্থানলৈ মানে ডিউটিলৈ সেয়া আহি গ'ল চিঙৰা চিঙৰা খাই মেলি লাহেকৈ আৰু মই এটাই খাওঁ আৰু দেই একদম আৰু দি নেক্সট ডে গুড মৰ্ণিং গাইজ আৰু আজি ডিউটিৰ প্ৰথমটো দিন তো গতিকে ডিউটিলৈ ওলাইছোঁ আৰু বাহিৰৰ পৰিৱেশটো দেখাম দেখাইছোঁ কেনেকুৱা চাওকচোন পুৰা কুঁৱলী দেখিছে অলপো দেখিয়ে পোৱা নাই আৰু কেনেকুৱা কুঁৱলী পৰিছে আৰু আপোনালোকক কেনেকুৱা ধৰণৰ কি কাম চলিছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু বহুত দিন টেকনিকেল ভিডিঅ'বিলাক দিয়া নাই আৰু দিবলৈ এতিয়া ষ্টাৰ্ট কৰি দিম গতিকে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থ'ব আৰু সেইকেইদিন ব্লগকেইটা দিলোঁ কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব এনেকুৱা ব্লগ দিলে মানে আপোনালোকে ভাল পাইছেনে বেয়া পাইছে সেইটো কমেণ্ট কৰিও দিব তো ক'লৈ কি কৰিলোঁ এইকেইদিন আপোনালোক ক'বলৈ দেখাবলৈ চেষ্টা কৰিলোঁ আৰু খুবেই ঠাণ্ডা পৰিছে সেইকাৰণে জেকেট চেকেট পিন্ধি লওঁ আৰু তাৰপাছত দেখাই থাকিম ব'লক বাহিৰলৈ যাওঁ বা ইমান কুঁৱলী পৰিছে এইটোৱে নেদেখা হৈ গৈছোঁ দেই আৰু এতিয়া আমাৰ মিটিং আছে মিটিংখনত দেখাম আৰু কেনেকুৱা কি হয় এইবিলাক মিটিঙত আলোচনা হয় গতিকে ব'লক আপোনালোককো লগত লৈ যাওঁ A few moments later. এয়া আমাৰ 1338 কেচিং মানে ছেকেণ্ড কেচিং আহি গ'ল আৰু দেখিছে কিমান সুন্দৰকৈ সজাই থোৱা হৈছে আৰু এতিয়া ওপৰলৈ যাওঁ বলকচোন ওপৰত কি কাম হৈছে আপোনালোকক দেখাবলৈ অলপ চেষ্টা কৰিম বলক আৰু এইখিনি সুন্দৰকৈ দেখিছে যে ফুলৰ টাপৰ দৰে এইখিনি হৈছে আমাৰ প্ৰটেক্টৰ যাতে আমাৰ পাইপৰ থেপবিলাক বেয়া নহয় সেইকাৰণে এইবিলাক লগাই থোৱা হয় আৰু প্ৰটেক্টৰ হয় আৰু এইবিলাক দেখিছে যিবিলাক আমি পাইপবিলাক লিফ কৰোঁ ডিল কলাৰবিলাক তো তেনেকুৱা ধৰণৰ পাইপ আৰু আপোনালোকক বহুত কৰিছোঁ পাইপবিলাক লিফ কৰিব পাৰি আৰু হৈছে গ্ৰীজ দেখিছে সেইখিনি বগা এইখিনি কলা দেখিছে আৰু এইডাল যে দেখিছে এইডাল পাইপৰ ভিতৰত সোমাই দিয়া হয় যাতে পাইপডালৰ ভিতৰলৈ যাতে কোনো লেতেৰা নাযায় চব দৌৰ মাৰিছে আমি দৌৰ মাৰিবলৈ কিবা হ'ল হ'বলা দেই বলক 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 ওচৰৰ পৰা দেখাইছোঁ কি হৈছে আপোনালোক তাকে দেখাওঁগৈ বলক আৰু ইয়াত দেখিছে টি কাৰ্ড আৰু যিবিলাকে ইয়াত জ্বলা নাই মানে আমাক এতিয়া ট্ৰেইনিং দিছে ফায়াৰ ট্ৰেইনিং মানে তেলত জুই লাগিলে কি কৰিব লাগে কাঠত জুই লাগিলে কি কৰিব লাগে তেনেকুৱা ট্ৰেইনিং দি আছে গতিকে আমি আমাৰ ট্ৰেইনিঙৰ অলপ ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ যিমানখিনি টাইম পাওঁ ইমানো ভিডিঅ' বনাব Thank you.
safety training হৈ আছে ফায়ার ট্রেনিং তো এটা খাবলৈ আহিছো খাই মেলি গৈ গলাই আকৌ লগত আমি ৰিলিজ দিম গৈ স্যার ইও ভিডিওটো আজি হেখৰ লাগে 1 hour later আৰু আজি আপোনালোকক ওয়েলডাৰ সকলে কেনেকে ওয়েল্ডিং কৰিব লাগে তাকে অলপ দেখাম বুলি হৈছো কিমান ডেঞ্জাৰ সিচুয়েচনটো আপোনাক তেওঁলোকে ওয়েল্ডিং কৰিব লগা হয় নিয়াতে আমাৰ লিকেজ হৈ গল তাতে এতিয়া ওয়েল্ডিং কৰিব লাগিব তো এখানে পানি রাখাবলে চেষ্টা কৰিছো ৰখি গল কিন্তু ইমান ৰখা নাই ভালকৈ কিন্তু এতিয়া ওয়েলডাৰজন ওয়েল্ডিং কৰিব আৰু কেনেকুৱা ধৰণে ওয়েল্ডিং কৰিবলৈ কেনেকুৱা কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হবলগীয়া হয় তো ওয়েলডাৰ সকলে এই ভিডিওটো চালে ভালকৈ বুজিও পাৰিব জি সকলে ড্ৰিলিংত ওয়েল্ডিংৰ জব কৰিম বুলি ভাবিছে আৰু জি সকলে আইটিআই কৰি ঘৰত আছে আইটিআই কৰি প্ৰেক্টিকেল চেকিয়েল কৰিছে তেওঁলোকে কিন্তু এতিয়া দেখিছে আৰু ড্ৰিলিংত কাম কৰিলে কেনেকৈ ওয়েল্ডিং কৰিবলগীয়া হয় পৰি পৰি হুই হুই ওয়েল্ডিং কৰিছে দেখিছে আৰু যিসকলে ভাবিছে যে ড্ৰিলিংত কাম মানে ড্ৰিলিংৰ কামবিলাক সহজ বুলি কিন্তু ইমানো সহজ নহয় আপোনালোকে ইমানো সহজ বুলি ভাবি নলব মানে প্ৰতিটো ডিপাৰ্টমেণ্টতে কষ্ট আছে ৱেল্ডিঙত হওক ইলেক্ট্ৰিচিয়ান সবৰে কষ্ট আছে আৰু এটা সকলো কষ্টৰ ফলতহে এটা মানে খাদৰ পৰা তেল ওলোৱাটো সম্ভৱ হৈ উঠে আৰু দেখিছে নতুন জোতা এযোৰ লৈ আহিলোঁ আৰু ন চাইজটো হৈছে 9 নম্বৰ পিন্ধি চাওঁচোন ন নম্বৰ 41 10 নম্বৰ পিন্ধো সেইযোৰ হৈ যাব লাগে তো গাইজ দেখিলে আৰু দেখিলে আহি মেলি এয়া ৰুম চুম চাফা কৰি মেলি চব আজৰি হৈছোঁ আৰু এতিয়া গাটো উঠিবলৈ পাতি আছে কভাৰ চভাৰ নাই পুৰা ডেঞ্জাৰ হৈ আছে তাৰপাছত আজি ভিডিঅ'টো ইমানখিনি আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব এতিয়া গা ধুৱাই নাই গা চা ধুম আৰু তাৰপিছত অলপ ৰিলেক্স হ'ম তো যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰি থৈছে অলৰেডি লাইক আৰু শ্বেয়াৰ কৰি দিব তো লগ পাম অন্য এটা ভিডিঅ'ত জয় আহক